মই আপোনালোকক এটা কথা প্ৰতিশ্ৰুতি দিছো যদি আমি সরকার বনাব পাৰো মই গুটে জীবন সাধারণ মানুহৰ কাৰণে আন্দোলন কৰি জীৱনটো কটাই দিছো যদি আমি সরকার কথা কৰিব পাৰো পাঁচ বছৰৰ ভিতৰত অসমৰ বানপানী আৰু বনাকৰণ সমস্যাৰ স্থায়ী সমাধান কৰিবৰ কাৰণে সম্পূৰ্ণৰূপে কাম কৰা হ'ব আৰু তিনি নম্বৰ প্ৰতিশ্ৰুতিটো হ'ল যে অসমৰ 1971 চনৰ 25 মাৰ্চৰ আগতে অহা প্ৰত্যেকজন ভাৰতীয় মানুহ তেওঁ হিন্দু হওক বা তেওঁ মুছলমান হওক যদি কৈজ ভাৰতীয় মানুহ হয় প্ৰত্যেকটো পৰিয়ালকে মাটিৰ অধিকাৰ মাটিৰ পট্টা প্ৰদান কৰা হয় মই তিনিটা কথা ক'লো আপোনালোকক আকৌ মনত পেলাই দিছো ইলেকশ্যনৰ কথা আপোনালোকে ধৰিব পাৰিব যদি নকৰো এক নম্বৰ যদি আমি জিকো তেতিয়াহ'লে অসমত দুৰ্নীতি নাইকিয়া কৰিবৰ কাৰণে লুণ্ঠন নাইকিয়া কৰিবৰ কাৰণে আমি পুৰা কাম কৰিম দুই নম্বৰ আমি যদি জিকো নদী ভঙনীয়া অঞ্চলত পুৰা যিমানবিলাক নদীৰ বানপানী আৰু বৰা খহনী আছে তাক সমাধান কৰিবৰ কাৰণে পাঁচ বছৰৰ ভিতৰত ব্যৱস্থা লওঁ তিনি আমি যিমানবিলাক মানুহৰ মাটিৰ পট্টা নাই হিন্দু হওক মুছলমান হওক সকলো মানুহকে মাটিৰ পট্টা দিম আজি কিন্তু আপোনালোকে জানে বিজেপি চৰকাৰে কোনো মুছলমান মানুহক কোনো মাটি নিদিয়ে বিজেপি চৰকাৰে কৈছে যে হিন্দুৰ মাটি মুছলমানে কিনিব নোৱাৰিব মুছলমানৰ মাটি হিন্দুৱে কিনিব নোৱাৰিব মই নিজে বিধায়ক শিৱসাগৰত কিমান দিয়া অসমীয়া মুছলমান মানুহবিলাকে যেতিয়া মাটিৰ পট্টাৰ কাৰণে আবেদন কৰে মই সেইটো প্ৰপজেল বনাই যেতিয়া এল এছ চি বৰ্ডত উত্থাপন কৰোঁ তেতিয়া চি এমৰ অফিচৰ পৰা ফোন যায় যে কোনো পৰ্যায়ে মুছলমানৰ মাটিৰ পট্টা দিব নালাগে আপনি গম পাইনে নাপায় কথাটো পাইনে নাপায় পাইনে নাপায় অসমৰ সকলো সংখ্যালঘু মানুহক মাটিৰ অধিকাৰৰ পৰা বঞ্চিত কৰিছে বুলি জানে নে নাই জানে নে নাই গতিকে আপোনালোকে দাবী উত্থাপন কৰিব লাগিব অকল মই কৈ নহয় কংগ্ৰেছ দলৰ সন্মুখতো আপোনালোকে দাবী উত্থাপন কৰিব লাগিব যে অকল ভোট ল'লে নহ'ব আমাৰ মাটিৰ অধিকাৰ তোমালোকে দিবানে নিদিয়া এই প্ৰতিশ্ৰুতি আমাৰ সন্মুখত দিব লাগিব বুলি আপোনালোকে ক'ব লাগিব নহলে হিন্দু মুছলমান কৰি কৰি এবাৰ কংগ্ৰেছে ভোট পাব এবাৰ বিজেপিয়ে ভোট পাব হয় নে নহয় নিজৰ দাবীবিলাক আপোনালোকে জোৰদাৰ কৰি উত্থাপন কৰিব শেষত মই এটাই কথা কৈ সামৰণি মাৰিম এটা এখন চৰকাৰৰ আটাইতকৈ ডাঙৰ দায়িত্বটো কি জানেনে এখন চৰকাৰৰ আটাইতকৈ ডাঙৰ দায়িত্বটো হ'ল চৰকাৰখনে নিজৰ নাগৰিকৰ নিজৰ ভোটাৰসকলক নিজৰ দেশৰ মানুহবিলাকৰ জীৱন আৰু সম্পত্তি সুৰক্ষা দিয়া আৰু প্ৰত্যেকজন নাগৰিকক মৰ্যাদা সহকাৰে সন্মান সহকাৰে জীয়াই থাকিবলৈ পোৱা আজি মুছলমান মানুহে কোনো মৰ্যাদা সহকাৰে জীয়াই থাকিবলৈ পোৱা নাই আজি অসমত বা ভাৰতবৰ্ষত মুছলমান মানুহৰ সংখ্যালঘু মানুহৰ কোনো নিৰাপত্তা নাই মই আপোনালোকক প্ৰতিশ্ৰুতি দিছো যে 2026 চনত যদি আমি সরকার গঠন কৰিব পাৰো অসমৰ সংখ্যালঘু প্ৰত্যেকজন নাগৰিকক জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা প্ৰদান কৰা হ'ব